হেল্ল' ফ্ৰেণ্ডছ আজি মই আপোনালোকক এটা ফেমিলি ৰিলেশ্যনশ্বিপৰ ষ্টৰী শুনাম এখন গাঁৱত এজন মাছমৰীয়া আছিল তেওঁ মাছ মাৰি যেনে তেনে পৰিয়ালটো পোহপাল দি আছিল আৰু তেওঁ এটি দুবছৰীয়া সন্তান আছিল তাৰ নাম আছিল অনুপম আৰু মাছমৰীয়াজনৰ নাম আছিল মনীষ তেওঁ আদায় মাছ মারি জি এটা মাছ পায় সেই মাছ বিকা পয়সা তেও গহলই বাজার হোম করই করি আনি জেনে তেনে পরিয়াল পোহপাল পুপাল দিছে আহকসুন আমি ভিডিওটো উপভোগ কৰোঁ হেৰা হনিছানে মই গাতু আজি বৰ বেয়া লাগিছে গমে পোৱা নাই কি হৈছে হয় নেকি আপোনাৰ যদি গাতু সঁচাই বৰ বেছিকৈ বেয়া লাগিছে তেন্তে আজি আপুনি মাছ মাৰিবলৈ যাব নালাগে পিছে হেৰি নহয় যদি মই মাছ মাৰিবলৈ নাযাওঁ ঘৰততো খাবৰ কাৰণে চাউল এটাও নাই কেনেদৰে ল'ৰাটোক গধূলি গৈ তাৰ মুখৰ আগত ভাত এসাঁজ তুমি সিজাই দিবা আজি পাৰিলে ময়ে গাঁৱৰ ফালে খুজিব যাম তথাপিও আপুনি মাছ মাৰিব যাব নালাগে নাই নাই নালাগে তুমি মইয়ে যাওঁ মাছ মাৰিবৰ বাবে সেইবুলি কৈয়ে মনীষ নৈফালে আগবাঢ়ি আহে আৰু অৱশেষত গৈ মনীষ নদী পাৰ পায় আৰু তাতে অলপ বহিব ধৰে গাটো ভাল লগা নাই মই অলপ জিৰণি লওঁ আৰু সেইবুলি কৈয়ে মনীষ গছজোপাৰ তলত শুই যায় আৰু বেছি গা বেয়া হ'ল মনীষ তাতেই মৃত্যু হয় আৰু তেনেদৰে মনিষ চিৰদিনৰ বাবে ঘৰৰ সকলোৰে পৰা বিদায় লৈ গুচি যায় মা দেউতা এতিয়ালৈকে অহা নাই নেকি হয় অনুপম দেউতাৰে আজি ইমান দেৰিলৈকে ঘৰলৈ অহা নাই আৰু যাবৰ সময়তো কৈছিলেচোন গাটো বৰ ভাল লগা নাই বুলি কিবা হ'ল তেওঁ আনকালেতো কেতিয়াও তেওঁ ইমান দেৰিলৈকে নহাকৈ নাথাকে পিছে নহ'লে আমি দুটাই অলপ আগবাঢ়ি যাওঁ ব'ল ব'ল আমাৰ আৰু সেই বুলি কৈয়ে মাক আৰু পুতেক তেওঁলোকে হাবিৰ ফালে দেউতাকক বিচাৰি ঘৰৰ পৰা ওলাই আহে হঠাতে অনুপমে দেউতাকক মাটিত শুই থকা দেখি আচৰিত হৈ মাকক ক'বলৈ ধৰিলে মা মা চোৱাচোন দেউতা মাটিত পৰি আছে মা মা ওচৰত কোনোবা আছে নেকি পাৰিলে মোৰ মানুহজনক বচাওকচোন কোনোবা আছে নেকি আহকচোন শুনিছে আৰু ওচৰত গৈ অনুপমে আৰু মাকে দেউতাকক লৰাই দেখিলে যে তেওঁৰ মৃত্যু হৈছে আৰু তেওঁলোক দুয়োজনে চিঞৰি চিঞৰি কান্দিব ধৰিলে আৰু নেক্সট পার্টৰ ভিডিঅ' চাবৰ বাবে চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থ'ব